GMCHত যিধৰণে বাৰম্বাৰ আমাৰ চিকিৎসা সেৱাৰ মাচুল বৃদ্ধি কৰি থকা হৈছে, আকৌ নতুনকৈ কেইবাটাও ছেক্টৰত আমি দেখিলোঁ যে আকস্মিকভাৱে জাননি নিদিয়াকৈ মনে মনে তেওঁলোকে আকৌ কেইবাটাও সেৱাৰ আপোনাৰ মূল্য বৃদ্ধি কৰি দিলে। এইটো বৰ দুৰ্ভাগ্যজনক ঘটনা যে বিজেপি চৰকাৰখনে আমাৰ গোটেই জীৱনটো শিক্ষা স্বাস্থ্য মূল আমাৰ এই দুইটা বস্তু একদম সাংঘাতিক ধৰণৰ এটা মানে খৰচি এটা ব্যৱসায়ত পৰিণত কৰি পেলালে। আগৰ চৰকাৰবিলাকৰ দিনত কি আছিলে, আমাৰ ভাৰতৰ সংবিধান মতে চিকিৎসা সেৱাটো আৰু স্বাস্থ্য আপোনাৰ শিক্ষাটো এই দুটা মানে ৰাষ্ট্ৰই চৰকাৰে আমাক দিয়াটো বাধ্যতামূলক আছিলে বিনামূলীয়াকৈ। বিজেপিয়ে ইয়াক একেবাৰে ওলটাই পেলালে আৰু ইয়াক সম্পূৰ্ণৰূপে স্বাস্থ্য আৰু শিক্ষাক কমোডিটিফিকেশ্যন কৰিলে, সম্পূৰ্ণৰূপে ইয়াকে পণ্য সামগ্ৰীত পৰিণত কৰি পেলালে আৰু প্ৰত্যেক দিনাই বস্তুৰ দাম বঢ়াই দিলে। আপোনালোকে সকলোৱে দেখিছে যে ঔষধৰ দাম বিজেপিৰ দিনত কেনেকৈ বৃদ্ধি পালে। আপোনালোকে সকলোৱে দেখিছে যে বিজেপি চৰকাৰ অহাৰ লগে লগে এখন চিকিৎসালয়ত সোমাওঁতে এডমিশ্যন ফিজটো বঢ়াই দিলে। আপোনালোকে সকলোৱে দেখিছে যে বিজেপি চৰকাৰ অহাৰ লগে লগে এক্সৰে কৰাৰ পৰা আৰম্ভ কৰি আপোনাৰ MRI কৰালৈকে প্ৰত্যেকটো যিবিলাক আছিলে কাম সেই আটাইবিলাকৰ মূল্য বৃদ্ধিটো কৰিলেই, লগতে অপাৰেশ্যন চাৰ্জৰ পৰা আৰম্ভ কৰি চিকিৎসা সেৱাটো যিটো আছিলে সেই চিকিৎসা সেৱাটোতো তেওঁলোকে পইচা লগাই দিলে। আনকি বিজেপি অহাৰ পৰা আপোনালোকে সকলোৱে জানে যে আনকি যিকেইটা আমাৰ পেয়িং কেবিন আছিলে সেই পেয়িং কেবিনবিলাকতো বহুত দাম বৃদ্ধি কৰি দিলে। গতিকে মই ভাবোঁ যে এই মুহূৰ্তত বিজেপি চৰকাৰে তেওঁলোকৰ লুণ্ঠন চলাই নিবৰ কাৰণে, ৰাজহ বৃদ্ধি কৰিবৰ কাৰণে অসমৰ মানুহৰ ওপৰত বাৰম্বাৰ যিধৰণে এনেকৈ আপোনাৰ মাচুল বৃদ্ধি কৰি আছে বিভিন্ন ক্ষেত্ৰত, শিক্ষাৰ মাচুল বৃদ্ধি, স্বাস্থ্য ক্ষেত্ৰৰ চিকিৎসা ক্ষেত্ৰৰ মাচুল বৃদ্ধি, এইটো অসমৰ ৰাইজৰ ওপৰত বিজেপি এটা অভিশাপত পৰিণত হৈছে। আৰু মই আশা কৰিম যে GMCHৰ যি বৰ্ধিত মাচুল এই মাচুল পুনৰ হ্ৰাস কৰাৰ ব্যৱস্থা কৰিব আৰু অসমবাসী ৰাইজেও ইয়াৰ বিৰুদ্ধে প্ৰতিবাদ কৰি তুলিব। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।